হে দোস্ত, ওয়েলকাম টু মাই সেকেন্ড চেনেল সম্পক ব্লগ। আজি যাম এটা ডিলাৰত, তাতে ডিলাৰত এই X100 এই খপৰিটো খুলব যাম। তারপরে এটি সার্ভিসিং করবো এই কলা বগা ধঙা মারা কৰছি গাড়িখানে। এটা আমি গাড়িখান কেনকে ভাল করবো, তারপরে মেকারে কেনকে ভাল করে সেটো চাই থাকক। এই ডিলাৰটো আছে হাউলিত, ডিলাৰখনৰ নাম হল এইচ দাস এণ্ড সন্স TVS ডিলাৰ। মই TVS ডিলাৰ আহি পালোঁ। এতিয়া চাওক ডিলাৰৰ ভিতৰে কেনেহেন। এইখন আমাৰ গাড়ী কিবা লেখালেখি কৰি আছে, তাৰপিছত অপাৰেশ্যন কৰিব গাড়ীখন। আমাৰ গাড়ীখন 3 নম্বৰত পৰিছে, 3 নম্বৰত ভাল কৰিব আমাৰ গাড়ীখন। আমাৰ গাড়ীখন এইজন মানুহে আৰু এইজন মানুহে আমাৰ গাড়ীখন চাৰ্ভিচিং কৰি দিব, ভাল কৰি দিব গাড়ীখন। চাই থাককচোন, এনে এটা চুইচ টিপি দিলে গাড়ীখন এনেকৈ উঠি যায়। গাড়িখন ওপৰত উঠাই ললাক, গাড়িখন খুলি আছে চাওক। এতিয়া আমি আৰম্ভ কৰিছোঁ। গাড়িখন এইফালৰ পৰা খুলি আছে, এই খুলি দিলা। ইফালে এটা চুইচ টিপি দিলে গাড়িখন তলত নামি যায়। এই তেলৰ টেংকিটো উলিয়াই দিলে, এইটো ফুইল টেংক। এবাৰে মোবিলটো ডাউন দিব চাওকচোন। এই মোবিলটো ডাউন দিলাম, মোবিল থাকে। এতে কিমানমান মোবিল থাকে বা? এইটো 900 ML, 900 ML থাকে এতে মোবিল। ইঞ্জিনৰ চাকা চাকাবিলাক খুলি আছে চাওকচোন। এটি হ'ল চাইলেঞ্চাৰ, এটি হ'ল ফুইল টেংক, এটা তেল থাকে। এইটো ইঞ্জিনটো উলিয়াই আনলাক। এতিয়া ইঞ্জিনটো খুলি দিলোঁ আমি, এইটো হেড বুলি কয়, এইটো হেড, এই দুটা ৰকাৰ আৰু এই দুটা ভাল্ভ। এবাৰ এই ব্লক আৰু পিষ্টনটো খুলি আনিব বোলে, চাই থাককচোন। এইটো ব্লক আৰু পিষ্টনটো খুলি আছে। এতিয়া আমি খুলিলোঁ এইটো ব্লক, লোকৰ গাড়ী এইটো বস্তু বেয়া হৈছিল, এইটো বস্তু এতিয়া ৰিপ্লেচ কৰিম। তেওঁলোকৰ এইটো বস্তু ব্লকটো বেয়া হৈছে, এইটো এইখিনি চাওক, ভিতৰত বেয়া হৈছে। তেওঁলোকৰ গাড়ীখনত বগা ধোঁৱা মাৰিছিল, এইকাৰণে এই বস্তু আমি চেঞ্জ কৰাইছোঁ। এইটো বস্তু টোটেলি ৱাৰেণ্টিত পাই যাব, কাষ্টমাৰ কোনো কষ্ট দিব নালাগে, পইচা পাতি দিব নালাগে। আমাৰ গাড়ীখনৰ এইটো পিষ্টন এইটো বেয়া হৈছে, এইটো এটা চেঞ্জ কৰি দিব। কেনেকৈ চেঞ্জ কৰে চাওকচোন। আমাৰ গাড়ীখনৰ গোটেই বস্তু খোলা হ'ল, এই চাওক চব খুলি দিছে। এতিয়া বোলে পিষ্টনটো খুলিব, পিষ্টনটো কেনেকৈ খোলে চাওকচোন। এইটো পিষ্টন, এইটো খুলি আছে, এইটো পিষ্টন খুলি দিলাক। এতিয়া কি চেঞ্জ কৰে চাই থাকক। আমাৰ এইবিলাক চব খোলা হৈ গ'ল। এইটো এইটো কি নাম আছিল? হেড, এইটো হেড, এইটো ভাল, এইটো কেঞ্চাপ আৰু এইটো ৰকা, এইখিনি আছিল। আৰু এইখন ফেন, ইঞ্জিনটো কুলিং কৰি ৰখাৰ কাৰণে। এইটো এইটো কি বস্তু? এইটো কেঞ্চাপ এতিয়া আমি লগাম। এইটো এটা এইটো ব্লকত লব গ'ল না, হেড, হেডত, হেডত লব গ'ল এইটো। এতে কি বস্তু আছে? ব্লক পিষ্টন। আৰু কি কি আছে? না, একলাই ব্লক পিষ্টন, ব্লক আৰু পিষ্টনে থাকে এইটো। এতিয়া এইটো আমি ফিটিং কৰিম,
এইটো সব ব্লক আর পিস্টন একদম নতুন পুরা। এইটো পিস্টন ফিটিং করে দিলে এইটো পিস্টন পিস্টন ভিতরত যাতে অকল বেয়া বস্তু সোমাব নয় তে এই কাপড়খন দিয়ে দিছে এইভাবে। এইটো এবার ব্লকটো ফিটিং করা গেল চাওক। এইটো ব্লক হোক কেনেকে পিছনটো এবার টানি আনিব হোক। এই পিছনটো ফিটিং হল এইটো বলে কিবা হেড চেম্বার কেনেকে হেড চেম্বারটো ফিটিং করে চাওকচোন। হয়ে গেল এই চেইনডালে কিবা ম্যাগনেট আর কেম সার্ট ঘুরায় এই চেইনডালে। আমার গাড়িখান ভাল করা হয়ে গেল, এটা গাড়িখান ধুবা নিব। গাড়িখান কেনকে ধুয়ে চাওকচোন, এতে গাড়ি ধুই আছে চাওক। হাওয়া মারি আছে, কিয় হাওয়া মারি আছে সুধি মানুষ। পানি তো রান্না শুকার কারণে গাড়িখানত হাওয়া মারি আছে চাওকচোন। এইজন মেকার, মই গাঁৱলীয়া ভাষাত মেকার বুলি কৈছোঁ, কিন্তু এখেতসকলক মেকার বুলি নকয়, এখেতসকলক এক্সপার্ট টেকনিশিয়ান বুলি কয়। কি পঢ়ি আহিছে আপুনি? মই টিভিএছ মটৰ কোম্পানীৰ এক্সপার্ট টেকনিশিয়ান, মোৰ নাম দেৱজিৎ ৰয়। মই আপোনালোকৰ গাড়ীখন ঠিক কৰি দিলোঁ। এতিয়া আমাৰ গাড়ীখন কি কি ভাল কৰিলে? আপোনাৰ গাড়ীখনৰ প্ৰব্লেম আছিলে বগা ধোঁৱা মৰা, বগা ধোঁৱা মৰাৰ কাৰণে যিখিনি কাম কৰিব লাগে সকলো কাম কৰি দিছোঁ। কি কি বদল গেল? এইটো আপোনাৰ গাড়ীখনৰ ব্লক চেঞ্জ হৈছে আৰু বাকী কিবা আপোনাৰ ষ্টাৰ্টিং কেবলৰ কাৰণে পাম্পবিলাক চেঞ্জ হৈছে আৰু কিবা কিবি চেঞ্জ হৈছে। আপোনাৰ কাম কৰা কেইবছৰ হ'ল? মোৰ 11 বছৰ ৰানিং, 11 বছৰ ৰানিং হৈ আছে এখেতৰ। মোৰ ভিডিঅ'টো এইখিনিয়ে আছিল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবটো কৰি দিব। ছাবস্ক্ৰাইব কৰিলেহে মোৰ এনেহেন ভিডিঅ' আপোনালোকে চাব পাই থাকিব।